কোনো লিমিট নাই মোৰ নকমি না তা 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 কিবা হ'ব এটা নামিও পাৰিম না আকো আহি গলো ৰেডি কৰি থৈছে হাই গড বিয়াটো কৰা নাই হাই গাস गुड मर्निंग लाभ ना जी तीन पास हल गुड आफ्टरनून बाकी मोर नाम वनस्मिता स्वागतम आनेटी ब्लग मैं पुतके कब ऊल आनेटी मिनि ब्लग आजिकाली ब्लग कर पहरी दबे मिनि ब्लगे आई थे बाकी आम आज पूरा नीला नीला हो पे ऊल्सों ऊल लगे रातिपा एगारटा साढ़े एगारटाते कि आज बंधर दिन तो अफिश मैंने क्लोजिंग अकान खेली मिली एट हल और देरी हो गल तो इतना आम गई आसो मैं जिमान पारो जल्दिके चेस्टा करें कि नहलगे और तीन पास हल गई पाते गई पाते चार साढ़े तीन मान बजे सके যদি রাস্তা খালি পাও যদি রাস্তা জাম পাও তেতিয়া হল আর মানে আজি কোনো লিমিট নাই সারিটা নহয় ছয়টা হবে এই মোর নকমি না নহজন দেনা ওয়া মুখে দি কোনো না পায় বিয়া কথা আমার মুখত মানুহৰ ফৰসতি থাকে এখানে আপোনালোকেও ধেমালি ধেমালি কে হলেও জিতি কথা নকব অ হসা মানে ম্যানিফেস্ট হৈ যায় মানে মুস্তত কেনে কব লাগে ভাল ভাল কব লাগে তো জিয়ে নহকে এটা গৈ আছো কোনকালে গৈ পায় আপোনালোক দেখম আৰু আজি আমাক মানে একদম स्ट्रिक्टली कैसे एक नीला नीला पिंधि जाने तो नीला नीला पिंधि सो गए बाकी अपने इन बेस मरम दी थे बहुत बेस धन्यवाद आशा करूँ अपने सकते भले आसे दी एबार गरम एबार ठंडा एबार बरखुण इतना बार ठंडा पड़े जीतु मानने पूजा आबले हल अपने कने कने कपड़ कि कबसन कमेन्टत आम इतना क्या ना নিকিনু সাকে মানে মই নিজৰ কাৰণে নিকিনু তাকতে দিমে হেড মনিমতে তো গোপনে গোপনে রোলা একদম ফ্রেশ চাই দিব হা কইতে গলি হল কমাই গলো ক্যাম্পাসৰ ভিতৰত তাত তাত তুমি নমাইলি মৰে না কোনা এটা জায়গা থৈছে কিবা হ'ব এটা নামিব পাৰিম না হেই ফালে ফালে সকলোকে নীলা পিন্ধি আহিব দিছিলে হে বুলি আমাকো কৈছিল পিন্ধি আহিলু থিম ৰাখিছিলে বাস হেই আৰু কেনে খানায়া আহিছিলু আশীৰ্বাদ এখনত মানে আশীৰ্বাদ বুলি কয় সাগে বেংগলী নিয়মত আমাৰ জেনেকুৱা জুৰণ তেওঁলোকৰ সাগে তেনেকুৱা লগৰ ছালী হয় তো আহুতে আহুতে দেৰি হৈ গল 4:30 বজাত লাঞ্চ কৰিলু পুৰা ফুল কাম কাম থ্যাংক ইউ নালে ওকে ইতে হ'ল দে थापना देखा पाओ सचाई खूब भल लगे और बाकी इफाले बहि ललो आहिए और मोर कारण कपड़ रेडी थे भर ले जाम भर ले जाम पूरा रेडी माने वाह माय गॉड অলপ অলপকে হৈ গৈছে না দুই বছৰ হৈ গৈছে ইয়াৰে মোক এটা নাম ফুৰি দিয়া মই সাগে ভালকে নোৱাৰিম গবৰ কাৰণে চাইকিনে কব পাৰিম আৰু এইটো আইছে দম গম পাইছো বাকি বাপ ৰে ৰাই চাওকচোন কেনেকুৱা কালেকশ্যন মই কিন্তু এনেকুৱা কালেকশ্যন দেখা নাই ৰে কাৰণ মই নিজে মেকআপ কৰিব একদমে নাজানো সেইকাৰণে দেখাও নাই মানে এয়া হ'ল যে বিদিশা আপোনালোকে নিশ্চয় চিনি পাইছে কাৰণ আগতে এবাৰ মানে মিনি ব্লগ আছে রিল আছে তেওঁৰ লগত খুব ধুনিয়া টেৰ ৰিডিংও কৰে আৰু বহুত ৰিজাল্ট পাইছো মানে আমি নিজেও হয় নে ইয়েছ আৰু তেওঁ দিয়া এতিয়া লৈকে পিন্ধি আছো মানে এতিয়া ষ্টার্ট হৈ গলে হল ন বলা আৰম্ভ কৰো মা মানে তোমাৰ ৰেজিষ্টেন্ট নে কি এফেক্টন টাইপে তো জানা হৈ গৈছে তো জানা হৈ গৈছে ন সেইকালে একদম ফ্যানসেন দিছে হাতত ফেস ওয়াশ কৰি ধুইছো তো এটা জায়গা চাই থাক খালি লাগিলে নেকি নাই নাই ওকে কই লাগে আমি বিয়া তো করা নাই ল্যান্স লব হল ন আজি তো একদম ব্লু আইস হিপনোটাইজ করে দিন মানে না ভয় খাবে না খাও আজি তুমি এনে কি কি প্রোডাক্ট
বর্তমান যোনটো মোৰ ফেভৰেট ব্ৰেণ্ড হয় সেইটো লাইক কম দামৰ ভিতৰত পেক হয় আৰু ইণ্টাৰনেশ্যনেল কৰিবলৈ মেক্স মোৰ চকুটো ভাল লাগি আছে দেখাত মেকুৰীতে আগে আগে দেখো হতা হে কিয়া মেকআপৰ মেলা টেৰ ৰিডিং যে ফেণ্টাষ্টিক পুৰা ৰেডি একদম ধুনীয়াকে বলা এতিয়া কৰিলোঁ আৰু কামখিনি অঁ দৰা এই ড্ৰেছটো কোনে দিছিলে ক আকৌ কেতিয়া কেতিয়া দিছিলোঁ কিন্তু কিয় পিন্ধিব নাপালি সেইকাৰণে আজি হেপাহ পলাই পিন্ধিছে দেই আজি ৰিচেপশ্যন লুক আমাৰ ন এইফালে পুৰা শ্বুটৰ কাৰণে ৰেডি হৈ আছোঁ আৰু আজিকালি ল'ৰা ছোৱালীবোৰক দেখিলে সঁচাই খুব ভাল লাগে তেওঁলোকে নিজৰ ৰেচপেক্টিভ ফিল্ডছবোৰত ইমান ধুনীয়াকৈ আগবাঢ়ি গৈ আছে ঠিক তেনেদৰে তাৰ মাজৰ বিদিশা এগৰাকী বৰ ধুনীয়া কাম কৰে তেওঁৰ একচুৱেলি হাতখন বিৰাতে ভাল বহুত ডিটেইলিঙত কাম কৰে খুটি নাটি মাৰি মেকআপ কৰাইছে একদম স্মুথ এনেকুৱা লাগিছে যেন পেইণ্টিংহে কৰাইছে কেনভাছ বোৰ্ড এখনত বৰ ধুনীয়া হৈছে মইতো বিৰাত ভাল পালোঁ আপোনালোকে যদি খুব সুন্দৰ মেকআপ বিচাৰে নিজৰ বিয়াৰ বাবে মানে স্পেচিয়েল ডেৰ বাবে তেন্তে বিদিশাক এবাৰ নিশ্চয় লৈ চাব পাৰে খুব ভাল পাব আৰু যেনেকুৱা যি লোকে বিচাৰে তেওঁ নিশ্চয় কৰি দিব পাৰিব আৰু তেওঁ আনকি নেশ্যনেলি লোকেলি দুয়োফালেৰে চাৰ্টিফাইড আনকি ব্ৰাইডেল মেকআপ বুলিয়ে নহয় তেওঁ যিকোনো অকেজনৰ মেকআপ কৰাব পাৰে আৰু খুৰী মানে তেওঁৰ মাক বহুত বেছি ছাপৰ্টিভ তেওঁক বহুত ছাপৰ্ট কৰে আৰু ইমান উৎসাহ দি অহাৰ বাবে তেওঁ নিশ্চয় আগবাঢ়ি যাব আৰু আশা কৰিছোঁ তেওঁ বহুত ৰাইজ কৰক লাইফত মোৰ একদম হৈ গ'ল আৰু বিদিশাই ইমান ধুনীয়া মেকআপ কৰাইছে কি ক'ম মানে কি কৰি কি থাকে মানে বিয়াৰ টাইমতটো পিন্ধিব নাপালি এতিয়া পিন্ধিছোঁ অকণমান শান্তি আজি আমাৰ মানে একদম বিয়া বিয়া লাগি গৈছে কাৰণ আমাৰ ৰিচেপশ্যনটো কেনচেল হৈ গ'ল নহ'ল বিয়াটো কিবাকৈ হৈছে আৰু ভিডিঅ'টো চাইছে বিয়াৰ ভিডিঅ'টো গম পায় আৰু কি হৈছিল যিয়ে নহওক ৰিচেপশ্যন লুকটো বহুত ভাল লাগিল এতিয়া বম গৰম লাগিছে চব খোলোঁ আৰু বাকী ৱাটাৰপ্ৰুফ মেকআপ কৰাইছিলে চব আৰু এইফালেতো ক'বই নালাগে কেতিয়া কেনেকৈ কেতিয়া সামৰিব তাই এইবোৰ আৰু কেইটা বাজিছে জানে ৰাতি বাজি আছে 9:25 আৰু এইবোৰ চাওকচোন বাপৰে কি এইবোৰ যিয়ে নহওক বহুত ভাল লাগিল আৰু বিদিশাৰ কাম খুব ধুনীয়া খুব ভাল লাগিছে আৰু মষ্ট ইম্পৰ্টেণ্টলি মানে খুব ডিটেইলিঙত কাম কৰে আৰু মোৰ পচন্দ লাগিছে আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে নিজৰ বিয়াৰ কাৰণেও তেওঁক আপোনালোকে কণ্টেক্ট কৰিব পাৰে ধুনীয়াকৈ কণ্টেক্ট নাম্বাৰটো দি দিছোঁ আৰু লগতে তেওঁ ধুনীয়া তেওঁৰ ৰিডিঙো কৰে
টেরো রিডিং তো একদম ফার্স্ট ক্লাস করাই দেখ ন বহুত ভাল হাসা মেকআপ তো ধুনিয়া করাইছে আর মানে এইটো মেকআপ তো মানে ব্রাইডালর কারণে হয় গুটে রাতিলো থাকিব আর কান্দিলে রাতিলে টাইম কই থাকে ইমান ভাল হই গয় ইমান ভাল হই থাকিব হেৰে আৰু আৰু মই মেকআপ সেকাম বেছি বেছি কি মানে জানো দেনেগে সো বহুত ভাল লাগিছে ধুনিয়া প্রোডাক্ট ইউজ কৰিছে ইয়া বাকি আপোনালোকে যেতিয়াই ইচ্ছা করে খালি বিয়া বুলি নহয় তেও পার্টি মেকআপও করায় এটা দুর্গা পূজা আহি আছে কাবাক লাগিব পারে আশীর্বাদ থাকে এঙ্গেজমেন্ট থাকে জোরণ থাকে আর এনেকা নহয় খালি গুয়াহাটিতে বাহিরতো মানে যায় করাবলে বাকি আপনাদের ইচ্ছা করলে ইনস্টাগ্রামতো তেও কন্টাক্ট করব পারে মেসেজ করব পারে আর ফোন নাম্বারটো দিয়ে দিলো তেরো রিডিং করাব খুঁজিলেও পারে বাকি এইমাত্র যে ভাইটিজন অভিজিত তেওঁৰ নাম খুব ধুনিয়াকে কাম করেছে ফটোগ্রাফি আমার মানে পছন্দ লাগিছে কিয় মানে একদম ফাস্ট আর একদম ফাস্ট ভাল লাগিছে বা দাদা এইটো ভাল লাগিছে ও এইটো পোজ এইটো পোজ এইটো পোজ মানে শিকায়ও দিয়ে ধুনিয়াকে বুঝায়ও দিয়ে আর একদম ইরিটেট নহয় মানে ধুনিয়াকে করি করে গেছে আর এইমাত্র গম পালো তো মানে কাম বহুত ফাস্টকে করায় আমি বড় প্রথমকে করাইছো আজ কিন্তু প্রথমতে ভাল লাগিছে হ্যাঁ আর এটা ড্রেস চেঞ্জ করো হয় না তুমি বনাইছা থ্যাংক ইউ দেখিয়ে গম পাইছো একদম এইটো খাবলে বহুত টেস্টি হৈছে বোলো দেখিয়ে গম পাইছো খাই লো প্রথমতে যিগৰা কৰি থাকো মই খাওঁ আজিৰ দিনটো হেক্টিক আছিল যদিও বৰ ভাল লাগিল ৰাতি এতিয়া 10টা বাজিছে ঘৰ গৈ আছোঁ আৰু আপোনালোকে যদি বিচাৰে আজিৰ ফটোজ বা ৰিলছবোৰ চাব তেন্তে এই আমাৰ ইনষ্টাগ্ৰাম আইডিটোত অলপ দিনতে পাই যাব আৰু কেনেকুৱা পালে নিশ্চয় এটা কমেণ্ট কৰিব আজিলৈ আহিছোঁ বাই